দেউতা ক্ৰমশ হালধীয়া হ'বলৈ ধৰা আমাৰ পদূলিৰ সোণাৰু চোপাত টিকটিকীয়া সেউজীয়া চৰাই এহালে হেঁপাহৰ বাঁহ এটা সাজিছেহি। মৌপিয়া চৰাই দেখিছা? তাৰে এটাই সিহঁতক আহি আৰ চকুৰে চাইছেহি। বতাহজাকে মনে মনে আহি সেউজীয়াবোৰক আল ফুলে চুইছেহি। আৰু মই কবিতা এটা লিখিছোঁ। তুমি দিয়া হেংকুত নতুন শব্দ খেপিয়াইছোঁ, নতুন শব্দ। সেউজীয়া চৰাইহালে মোৰ মনৰ পথাৰখনত কঠীয়া সিঁচিছে। এই গজু গজু। সেয়ে আজি মই কেদাৰৰ তাৰানা এটা গাইছোঁ, যদিও ইমান মোৰ প্ৰিয়। বাৰান্দাত বহি তুমি তৰ্জনী আঙুলিৰে তাল ৰাখিছা, মই দেখিছোঁ। অবুজ উৎসাহত তুমি বিলম্বিতৰ পৰা মধ্যলয়লৈ অকস্মাতে গতি কৰিছা, মই দেখিছোঁ। মিছাকৈ নকবা দেউতা, তুমি উপভোগ কৰিছা, মই দেখিছোঁ। সন্ধিয়া পলম হোৱাৰ বাবে তুমি মোৰ খবৰ লৈছা, মই শুনিছোঁ। মিছাকৈ নকবা দেউতা, তুমি চিন্তিত হৈছা, মই বুজিছোঁ। শুই থকাৰ পৰত মোৰ বাউ চুলিত তুমি হাত বুলাইছা। আঁতৰি নাযাবা দেউতা, এয়া চোৱা মই উচুপিছোঁ। সপ্ৰাপ্তিৰ ফেৰেঙনিত ওলমি মই উৰে নিশা ভাবিছোঁ। তোমাৰ বুকুৰ উষ্ণতাত অজানিতে সোমাই পৰিছোঁ। অথলে যাওক সকলো অভিমান, অথলে যাওক এবুকু ক্ষোভ। কি অজুহাতত মই তোমাক নামাতিম, কি অজুহাতত গোপনে চকুলো টুকিম। তুমি মোৰ প্ৰিয়তম পুৰুষ, মোৰ প্ৰাপ্তিত তুমিয়েইতো সমভাগী হ'বা। কপালত আঁকি দিবা আশাৰ এটা দীপ লেপ চুমা, আৰু কবা তই মোৰ কেঁচা সোণ ও মাজনী। সেউজীয়া চৰাইহালৰ দৰে আমি ইজনে সিজনক বুজিম দেউতা। এয়া চোৱা মই কথা দিলোঁ।